চিলনি জীয়েকৰ সাধু। এখন দেশত এটা কুমাৰ আছিল। তাৰ অনেক ধন বস্তু আছিল, কিন্তু ল'ৰা নাছিল। তাৰ ঘনীয়েকে বাৰে বাৰে ছোৱালীহে পাইছিল। এই কথাত কুমাৰৰ মনত সদায় বৰ বেজাৰ। কিছুদিনৰ মূৰত ঘনীয়েক আকৌ গাভৰি হলত কুমাৰে ঘনীয়েকক কয়, যদি এইবাৰো তই ছোৱালীহে পাওঁ তেন্তে মই ঠিক কৈছো, তোক বেচি পেলাম। গিৰিয়েকৰ কথা শুনি ঘনীয়েকে বৰ ভয় খালে। ল'ৰা পাবৰ ওচৰা ওচৰি হলত কুমাৰৰ ঘনীয়েকে মাকৰ ঘৰলৈ গ'ল। কিন্তু কি দূৰ কপাল, এইবাৰো তাইৰ ছোৱালী এজনীহে উপজিল। ছোৱালী উপজা দেখি ভয়ত কুমাৰণীৰ অন্তঃকণ্ঠ শুকাই গ'ল। সেই দেখি তাইৰ গিৰিয়েকে বুজ পোৱাৰ আগেয়ে তাই তেতিয়া লৰালৰিকৈ ছোৱালীজনীক এটা চৰুত ভৰাই ফটাকানিৰে ঢাকি ঢুকি আন এটা চৰুৰে তাৰ ওপৰত সাঁফৰ দি নৈত উটাই দিলেগৈ। উটি উটি কেঁচুৱাটো গৈ গৈ এজন ধুবীৰ ওচৰ পালেগৈ। ধুবীটোৱে কেঁচুৱাটো কি বুলি চাব লওঁতেই এজনী চিলনীয়ে কেঁচুৱাটোক কিবা খোৱা বস্তু বুলি থাপ মাৰি আকাশলৈ উৰাই লৈ যায়। আৰে এয়া কি, এয়াচোন এটি কেঁচুৱা, এই বুৰণিত ইমান নিষ্ঠুৰ মানুহ থাকিব পাৰেনে? চিলনীয়ে বহুত ভাবি চিন্তি অৱশেষত কেঁচুৱাটো নিজেই তুলি তালি ডাঙৰ দীঘল কৰিবলৈ সিদ্ধান্ত ল'লে। চিলনীৰ জীয়েক লাহে লাহে ডাঙৰ হয় আৰু চিলনীৰ চিন্তাবোৰো লাহে লাহে বাঢ়িবলৈ ধৰে। গতিকে চিলনীয়ে নিজৰ জীয়েকক কয়, তই কেতিয়াবা যদি কিবা বিপদত পৰ তেনেহলে তই এই গানটো গাই দিবি আৰু মই তৎক্ষণাত এইয়া পামহি। আগলতি কলা পাত লৰে কি সৰে চিলনি আই মোৰ আগতে পৰে। হ'ব আই। তাৰপিছত চিলনি অন্তৰ্ধান হৈ পৰে। এনেদৰেই বহু বছৰ পাৰ হৈ যায় আৰু এদিন এটা সদাগৰে সেই গছডালৰ তলতে জিৰণি লৈ যোনডাৰ গছৰ ওপৰত চিলনী আৰু চিলনীৰ জীয়েকৰ বাঁহ আছিল। তেতিয়াই সদাগৰজনে এডাল চুলি পায় যোনডাল বহুত দীঘল আছিল। তেতিয়া তেওঁ ওপৰলৈ চাই দেখে যে তাত এজনী ছোৱালী যি বৰ সুন্দৰ আছিল। যেতিয়া ছোৱালীজনীয়ে তাক দেখিলে তেতিয়া তাই বৰ ভয় খালে আৰু চিলনী আইক মাতিবলৈ ধৰিলে। আগলতি কলা পাত লৰে কি সৰে ওলাই, মোক কিয় মাতিছ? আই, সেইটো কোন? আৰে সেইটোচোন এটা মানুহ। হে মানুহ, তুমি মোৰ ছোৱালীলৈ কিয় এনেকৈ চাই আছা? খদাগৰজনক চিলনীয়ে সকলো কথা বিৱৰি কয় আৰু খদাগৰজনে চিলনী জীয়েকক বিয়া কৰিবৰ ইচ্ছা কৰে। কিন্তু খদাগৰজনৰ সাতজনী ঘৈণী আছিল। চিলনীয়ে বহুত ভাবি চিন্তি খদাগৰজনলৈ চিলনী জীয়েকক অৱশেষত বিয়া দিয়ে। খদাগৰজনে ইয়াৰ পিছত চিলনী জীয়েকক ঘৰলৈ লৈ আনে আৰু বৰ মৰম চেনেহ কৰি ৰাখিলে। কিন্তু খদাগৰৰ আগৰ সাতজনী ঘৈণীয়েকে চিলনী জীয়েকৰ ৰূপ দেখি ভাবিলে যে এনে ৰূপহী ঘৈণীয়েকক পাইছে যেতিয়া সিহঁতক আৰু দেখিব নোৱাৰা হ'ব। ইয়াকে ভাবি সাতুজনীয়ে চিলনী জীয়েকক হিংসা খিয়াল কৰি দুখ দিবলৈ ধৰিলে। এদিন সাতজনী ঘৈণীয়েকে লগ লাগি চিলনী জীয়েকক ক'লে, তই বৰ অপেশ্বৰী হৈ আহিছ, আমি ঘৰৰ বন বাৰী কৰি ৰান্ধি বাঢ়ি দিম, তই বহি বহি খাবি, যা আজি তই ভাত ৰান্ধগৈ। চিলনীৰ জীয়েকে তাইৰ জীৱনত কেতিয়াও ভাত ৰন্ধা নাই।
সেই দেখি কেনেকৈ ভাত ৰান্ধিব লাগে নাজানি একোকে উপায় নেপায় কান্দি কান্দি বাৰীৰ পিছফালে কলনীৰ মাজত বহি ইনাই বিনাই মাকক মাতিলে এনেদৰে মতা মাত্ৰকলতে চিলনী আহি তাৰ আগতে পৰিলহি কি হলাই মোক কিয় মাতিছ আই মোক খতিনীহঁতে ভাত ৰান্ধিবলৈ কৈছে মই কেনেকৈ ভাত ৰান্ধিব লাগে নাজানো নাৰান্ধিলে সিহঁতে গিৰিহঁতক লগাই দি মোক কি কৰোৱাই ঠিক নাই মাকে জীয়েকৰ কথা শুনি কলে আই তই একো ভয় নকৰিবি কেনেকৈ ভাত ৰান্ধিবি মই কৈ দিওঁ শুন এটা চৰুত এচৰুকৈ পানী দি তাতে চাউল এটা পেলাই দিবি আৰু আনটো চৰুত পানীত এডাল খাক পেলাই দিবি দি চৰু দুটাৰ তলত এডোখৰ কাঠখৰি দি থৈ তই আখল ঘৰৰ পৰা ওলাই বাহিৰতে বহি থাকিবি দেখিবি চৰুত অক্ষয় ভাত আৰু আঞ্জা হৈ আছে ইয়াকে জীয়েকক বুদ্ধি দি চিলনী উৰি গুচি গ'ল আৰু জীয়েকে চিলনীয়ে কোৱাৰ দৰে কৰিলে ভাত খাবৰ সময়ত সতিনীয়েকহঁতে ভাতৰ পাতৰ তলত একোটা গাঁত খান্দি লৈছিল যেই চিলনীৰ জীয়েকে সিহঁতৰ পাতত ভাত দি যায় তেতিয়াই সিহঁতে সেই ভাত পাতৰ তলৰ গাঁতত পেলাই দি ভাত ঢোকা লৈ আহ বুলি আকৌ ভাত খোজে এইদৰে সতিনীয়েকহঁতে যতবাৰ ভাত খোজে ততবাৰ চিলনীৰ জীয়েকে চৰুৰ পৰা ভাত আনি দি থাকে শেষত সিহঁত হাৰি লাজ পাই উঠি গ'ল এদিন সতিনীয়েকহঁতে চিলনী জীয়েকক গোহালি ঘৰ অঁতাবলৈ ক'লে চিলনী জীয়েকে গোহালি ঘৰৰ ভিতৰত সোমাই মাকক মাতিলে বন্ধুসকল সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা লিখিত এই চিলনী জীয়েকৰ সাধু যদি আপোনালোকে ভাল পাইছে তেনেহ'লে আমাক কমেণ্ট কৰিব তেতিয়া আমি দ্বিতীয় খণ্ডটো লৈ আহিবলৈ নিশ্চয় সক্ষম হ'ম